ডিগবৈত শ্ৰী শ্ৰী বজলা পদ্ম আঠ পুৰুষৰ 478 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আৰু সমন্বয় সাংস্কৃতিক সমাৰোহৰ আয়োজন। শংকৰদেৱ মাধৱদেৱৰ শিষ্য শ্ৰী শ্ৰী বজলা পদ্ম আটাৰ 478 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আৰু সমন্বয়ৰ সাংস্কৃতিক সমাৰোহখন ডিগবৈৰ মূলীয়াবাৰী খেলপথাৰত অনুষ্ঠিত কৰা হ'ব অহা ইংৰাজী 18-19 আৰু 20 মে' 2024 তাৰিখে। ডিগবৈ মূলীয়াবাৰী খেলপথাৰত সমাৰোহখনৰ লাইখুঁটা স্থাপন কৰা হয়। লাইখুঁটা স্থাপন কৰে উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী জনাৰ্দন দেৱগোস্বামীয়ে। স্থানীয় বিধায়ক সুৰেণ ফুকনৰ লগতে সহস্ৰাধিক ভক্তপ্ৰাণ ৰাইজ অনুষ্ঠানত উপস্থিত থাকে। আমাৰ 478 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ ডিগবৈ তৈলনগৰীত উদযাপনৰ এক প্ৰয়াস কৰা হৈছে, তিনিদিনীয়া কাৰ্যসূচীৰে, যিহেতু 18-19 আৰু 20 মে'ত। গতিকে মই আশা কৰিম যাতে এই সকলো কাৰ্যসূচীত সকলোৱে অংশগ্ৰহণ কৰক। এক উদ্যম আজি বিশেষকৈ লাইখুঁটা উদাৰ যি কাৰ্যসূচী আছিল ইতিমধ্যে সফল হৈছে বুলিয়ে মই আশা ৰাখিছোঁ। আৰু বিশেষকৈ আমি কেইটামান বিশেষ কাৰ্যসূচী ইয়াত ৰাখিছোঁ, সেইকেইটাত আপোনালোকক মই বিশেষভাৱে ক'ব বিচাৰিছোঁ, যাতে আমাৰ নতুন প্ৰজন্মৰ মাজত যাতে আধ্যাত্মিক চিন্তা চৰ্চা যাতে আমি লৈ যাব পাৰোঁ, তাৰ আশাৰেই আমি নতুন প্ৰজন্মক জনাকৈ যাতে আমি 1000 কৃষ্ণ ইয়াত মানে উপস্থাপন কৰাৰ এক প্ৰয়াস কৰিম। লগতে আই মাতৃসকলৰ নাম সমাৰোহ থাকিব, তাৰ লগে লগে আমাৰ আচাৰ্যসকলৰ মানে ধৰ্মাচাৰ্যসকলৰ এক বিশেষ কাৰ্যসূচী থাকিব, আৰু তেখেত অসমৰ এই নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ বিশেষ বিশেষ আচাৰ্য ধৰ্মাচাৰ্যসকললৈ আমি আমন্ত্ৰণ কৰিম। কমপক্ষে 100 ধৰ্মাচাৰ্য বিশেষ বৈঠক থাকিব, আৰু তাৰ লগে লগে আমাৰ মানে যুৱকসকলৰ বিদ্যাতনিক দিশলৈ চাবৰ কাৰণে আমি তেওঁলোকৰ এখন ছেমিনাৰো ৰাখিছোঁ, যাতে উঠি অহা নতুন প্ৰজন্মৰ মাজত এক বৈষ্ণৱ চিন্তাধাৰা যাতে আমি শংকৰ মাধৱ গুৰুকেইজনৰ বৈষ্ণৱ চিন্তাধাৰাক যাতে আগত লৈ যাব পাৰোঁ। এনেধৰণৰ বিশেষ বিশেষ কাৰ্যসূচীৰ মাধ্যমেৰে আমি সফল ৰূপায়িত কৰিবলৈ আশা ৰাখিছোঁ, আৰু আমি আশা কৰিছোঁ প্ৰতিদিনেই যাতে আমি সকলো ইয়াত উপস্থিত হওক, আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিহেতু আমাৰ সেৱা কমলাবাৰী সত্ৰৰে নহয় বদলা আটাৰ সেৱক শুভাকাংক্ষী বিভিন্ন জাতি জনগোষ্ঠী সকলো ইয়াত উপস্থিত হ'ব, আৰু ইতিমধ্যে আমাৰ বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ বা স্থাপকতে থকা অৰুণাচল ইয়াৰো জাতি জনগোষ্ঠীসমূহে ইয়াত সাংস্কৃতিক যিটো সমাৰোহ হ'ব তাত অংশগ্ৰহণ কৰিব, আৰু মই আশা ৰাখিম আপোনালোকৰ সহায় সহযোগিতা আৰু বিশেষকৈ আপোনালোকৰ মাধ্যমেৰে এই গোটেইকেইদিন যাতে এক সফল আমি কৰিব পাৰোঁ তাৰ কাৰণে আশা ৰাখিম। ডিগবৈৰ পৰা নিতুমণি শইকীয়াৰ ৰিপৰ্ট, Such the reality.